নমস্কাৰ বন্ধু বান্ধৱীসকল পৰাগে নংগিতা লেটস গো টুগেডাৰ আমাৰ এই চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আহোম ৰাজ্য প্ৰতিষ্ঠাপক চাওলুং চুকাফা কি পৰিস্থিতি পৰিনো কোন দেশৰ পৰা অসমলৈ আহিছিল আৰু আহোম সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিছিল এই সকলোবোৰ জানিবলৈ আমাৰ এই ভিডিঅটো এখনলৈকে চাই থাকক বিভিন্ন বুৰন্দি তথ্য অনুসৰি কাহিনীটো হ'ল এনেকুৱা ধৰণৰ এটা সময়ত চীন দেশত মংৰি মংৰাম নামৰ এখন ৰাজ্য আছিল আৰু এই ৰাজ্যৰ ৰাজকুমাৰ আছিল চাও চেং নিউ আৰু এটা সময়ত চাও চেং নিউয়ে কিছু অভিযানত মং মাওলৈ ৰাওনা হৈছিল মং মাও হ'ল বৰ্তমান চীন দেশৰ ইউনানৰ ৰুইলিৰ ওচৰত থকা এখন জাগাৰ নাম আৰু মং মাওত উপস্থিত হৈ সেই ৰাজ্যৰ শাসকৰ পুত্ৰ পাও মেও পুঙৰ সৈতে চাও চেং নিউয়ে বন্ধুত্ব স্থাপন কৰিছিল আৰু এই বন্ধুত্ব দিনক দিনে ইমানে গাঢ় হৈ গৈছিল যে এটা সময়ত তেওঁৰ ভগ্নী ব্লেক খাম চেনক চাও চেং নিউয়ে বিয়া কৰাইছিল আৰু বিয়াৰ পিছত ১৮৮৯ চনৰ ভিতৰত তেওঁলোকৰ এটি পুত্ৰ সন্তান জন্ম পায় আৰু এই পুত্ৰ সন্তানটোৰ নামেই হৈছে আহোম ৰাজ্যৰ প্ৰতিষ্ঠাপক চাওলুং চুকাফা চুকাফা খৰুৰ পৰা ডাঙৰলৈ মাতৃফালৰ ককাক আৰু আইতাকে ডাঙৰ দীঘল কৰিছিল চুকাফাৰ মামাকৰ বিয়া হৈছিল যদিও বহু দিনলৈ তেওঁলোকৰ প্ৰতিসন্তানটি নোহোৱা ভাগিন চুকাফাকে মং মাওৰ উত্তৰাধিকাৰী হিচাপে মনোনীত কৰিছিল কিন্তু বহুত বছৰৰ মূৰত চুকাফাৰ মামাক আৰু মামীয়েকৰ এজন পুত্ৰ সন্তান জন্ম পায় আৰু এই পুত্ৰ সন্তানৰ জন্মই বহু বছৰ ধৰি সিংহাসনত বহি থকা চুকাফাৰ অধিকাৰৰ প্ৰায় অন্ত পেলায় আৰু প্ৰায় ১৯ বছৰ ধৰি সিংহাসনত বহি থকা চুকাফা আইতাকে পৰামৰ্শ দিছিল যে এখন জংঘলত দুটা বাঘ থকাটো অসম্ভৱ মানে এখন ৰাজ্যত দুজন ৰজা এতিয়াও থাকিব নোৱাৰে আৰু এই পৰামৰ্শ মতে কিংবদন্তি অনুসৰি ১২১৫ চনত চুকাফাই মং মাও এৰি যোৱা বুলি কোৱা হয় চীন দেশৰ ইউনান ৰাজ্য ত্যাগ কৰাৰ পিছত এখন নতুন ৰাজ্য আৰু খেতিৰ সন্ধানত ১২১৫ চনত চাওলুং চুকাফাই অসম অভিমুখে ৰাওনা হয় আৰু এই অভিযানত তেওঁৰ লগত আহে তেওঁৰ তিনিগৰাকী ৰাণী দুজন পুত্ৰ সন্তান আৰু এগৰাকী কন্যা সন্তান আৰু তেওঁৰ লগত এই অভিযানত সংগ দিয়ে ৯০০০ সৈন্যই আৰু ইউনানৰ পৰা অসমলৈ আহিবৰ কাৰণে তেওঁলোকে যাতায়াতৰ কাৰণে ব্যৱহাৰ কৰিছিল ৩০০টা ঘোঁৰা আৰু ২টা হাতী আৰু লগতে কঢ়িয়াই আনিছিল বিভিন্ন ধৰণৰ অস্ত্ৰ শস্ত্ৰ আত্মৰক্ষাৰ কাৰণে চুকাফাই ইউনানৰ পৰা অসমলৈ আহাৰ এটা পুৰণি পৰিচিত পথ অনুসৰণ কৰি আহিছিল যিটো এই তিনিখন নদীৰ উপত্যকাৰ মাজেদি পাৰ হৈ আহিছিল এই বাটত চুকাফাই নগাসকলক অতি উগ্ৰভাৱে বশ কৰি আহিছিল আৰু বিভিন্ন ঘাট প্ৰতিঘাতৰ মাজেৰে পাৰ হৈ সুদীৰ্ঘ ১৩ বছৰ পিছত ১২২৮ চনৰ ডিচেম্বৰ মাহত ব্ৰহ্মপুত্ৰ উপত্যকাৰ নামৰূপত আহি উপস্থিত হৈছিল আৰু চুকাফাই নামৰূপত পৰি দিয়া এই বছৰটোকে আহোম ৰাজ্য প্ৰতিষ্ঠাৰ বছৰ বুলি গণ্য কৰা হয় এনেকুৱা ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ভিডিঅ'টো ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আগলৈকে কেনেকুৱা ধৰণৰ ভিডিঅ' চাবলৈ বিচাৰে আমাক কমেণ্ট কৰি জনাব